আইআইটি আৰু এইমছ, আমি দুইখন সৰ্বভাৰতীয় প্ৰতিষ্ঠান স্থাপন কৰাৰ বাবে আমি সক্ষম হৈছিলোঁ। আইআইটি আৰু এইমছৰ দৰেই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট, যাক IIM বুলি কোৱা হয়, ইয়ো এখন সৰ্বভাৰতীয় শিক্ষা প্ৰতিষ্ঠান। এখন ৰাজ্যত যদি IIM থাকে, IIT থাকে আৰু এইমছ থাকে, এক প্ৰকাৰ শিক্ষাৰ যিটো চাৰ্কল বা সৰ্বভাৰতীয় প্ৰতিষ্ঠানৰ যিটো বৃত্ত, সেইটো সম্পূৰ্ণ হয়। উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এখন IIM কেন্দ্ৰত কংগ্ৰেছ চৰকাৰ থাকোঁতে, ডক্টৰ মনমোহন সিঙৰ চৰকাৰ থাকোঁতে অনুমোদন কৰা হৈছিল। সেই সময়ত ৰাজ্য চৰকাৰে যথেষ্ট প্ৰচেষ্টা চলাইছিল যে IIMখন অসমত দিব লাগে, কিন্তু সেই সময়ত ডোনাৰ মন্ত্ৰী মেঘালয়ৰ কিন্দিয়া ডাঙৰীয়া থকাৰ বাবে উত্তৰ পূৰ্বৰ বাবে অনুমোদিত IIMখন শ্বিলঙত স্থাপন হয়। আৰু তাৰ পিছত দ্বিতীয়খন IIM কেন্দ্ৰীয় চৰকাৰে দিব বিচৰা নাছিল, যিহেতু উত্তৰ পূৰ্বৰ কাৰণে এখন IIM ইতিমধ্যে দিয়া হৈছে। আমি কেন্দ্ৰীয় চৰকাৰক বুজাইছিলোঁ যে উত্তৰ পূব 8খন ৰাজ্যৰ এটা সমষ্টি আৰু অসমৰ যিটো ভূগোল আৰু অসমৰ যিটো জনসংখ্যা, তাক উত্তৰ পূৰ্বৰ আন ৰাজ্যসমূহৰ সৈতে মিলোৱাটো উচিত নহয়, আমাক সুকীয়াকৈ চাব লাগে। কেন্দ্ৰীয় চৰকাৰৰ, বিশেষকৈ NDA 2 এই চৰকাৰখনৰ শেষৰ ফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই IIM অসমত স্থাপন কৰাৰ বাবে সন্মত হয়, আৰু পলাশবাৰী সমষ্টিত আমি এই IIMখনৰ বাবে মাটি বাৰী প্ৰাৰম্ভিকভাৱে নিৰ্ধাৰণ কৰোঁ। আজি যিহেতু কেন্দ্ৰত প্ৰধানমন্ত্ৰীও একেজনে থাকিলে, শিক্ষামন্ত্ৰীও একেজনে থাকিলে, সেইকাৰণে IIM স্থাপনৰ প্ৰক্ৰিয়াটো আমি ত্বৰান্বিত কৰিব খুজিছোঁ। তেওঁলোকে, মোৰ এইটো আবেদন থাকিব যে IIMখন প্ৰথম কোনোবা এটা টেম্পৰাৰী কেম্পাছত হ'লেও আৰম্ভ হওক, যেনেকে আমাৰ IIT আদি আৰম্ভ হৈছিলে, আৰু দুবছৰ তিনিবছৰৰ ভিতৰত পলাশবাৰীৰ আমাৰ মূল কেম্পাছলৈকে তেওঁলোক আহিব পাৰিব। এই গোটেই বিষয়বোৰ মই যেতিয়া অহাবাৰ দিল্লীত যাম আলোচনা কৰিম, আৰু তাৰ আগতে মই নিজে এবাৰ মাটি বাৰীখিনি চাই গ'লোঁ। মাটি বাৰীখিনিক লৈ যদি এইখিনি মাটিয়ে আমি চূড়ান্ত বুলি ধৰিছোঁ, ৰাভা হাছঙৰ লগতো মই আলোচনা কৰি ল'ম, তেওঁলোকেও সৈদ্ধান্তিকভাৱে কোনো আপত্তি নাই বুলি কৈছে, খালি অলপ নিয়ম নীতি মানাৰ কথা কৈছে, সেইখিনিও আমি মানিব লাগিব, আৰু ৰাইজৰো সহযোগিতা আমাক লাগিব। ইয়াত আজি ৰাইজৰ যিমান উপস্থিতি, তাৰমানে ৰাইজৰ সহযোগিতাও আছে বুলি আমি ধৰি ল'ব পাৰিম। নেশ্যনেল হাইৱেৰ পৰা এই মাটিলৈ দীঘল, এই গাঁওখনৰ দীঘলকুচি গাঁৱলৈ আৰু এখন মাৰভিটা গাঁৱলৈ, দীঘলকুচি আৰু মাৰভিটা গাঁৱলৈ আমি নতুন ৰাস্তা এটা বনাব লাগিব, যাতে পুৰণা গাঁৱৰ মানুহখিনিৰ কোনো ক্ষতি নহয়, তেওঁলোক যেনেকৈ আছে তেনেকৈ থাকিব পাৰে, যাতে কোনো লেণ্ড একুইজিশ্যন আদি নহয় বা তেওঁলোকৰ অসুবিধা নহয়। গতিকে বিকল্প ৰাস্তা এটা এই কেম্পাছলৈকে আমি বনাম, তাৰ বিষয়েও আজি আমি আলোচনা কৰিছোঁ, আৰু মই ভাবোঁ যে অসমবাসী ৰাইজৰ বহুদিনীয়া প্ৰত্যাশা এটা পূৰণ হ'ব গৈ আছে। ইয়াতে অনুমানিকভাৱে চাওক, এনেকুৱা এখন অনুষ্ঠান পাতিব গ'লে 1000 কোটি টকাটোতো ইনিচিয়েল বাজেট হয়, কিন্তু বছৰে বছৰে IIMত পুঁজি আহি থাকে, নতুন কোৰ্চ আহি থাকে, কিন্তু যোৱা 3-4 বছৰত যিমান নতুন IIM হৈছে, এইমছতো 1200 কোটি, IIMতো 1000 কোটি, এই ধৰণৰ বাজেট, কিন্তু এই বাজেটবিলাক ফিক্স নাথাকে, এইকাৰণে নতুন কোৰ্চ খুলিলে, নতুন ডিপাৰ্টমেণ্ট খুলিলে পৰিসৰবোৰ বাঢ়ি বাঢ়ি গৈ থাকে। ইয়াত ৰাজ্য চৰকাৰৰ কাম হ'ল আমি ৰাস্তাখিনি বনাই দিব লাগিব, আৰু কেতিয়াবা কেতিয়াবা তেওঁলোকে বাউণ্ডৰী ৱালটো আমি কৰি দিয়াটো বিচাৰে, যদিও এই ক্ষেত্ৰত এতিয়ালৈকে আমাক কোৱা নাই। যদি বাউণ্ডৰী ৱালটো আমাক দি দিব কয়, আমি বাউণ্ডৰী ৱালটো দিব লাগিব, কিন্তু মাটিটো আমি বিনা পইচাত কেন্দ্ৰীয় চৰকাৰক দিব লাগিব,
মাটিটোলৈকে অহা ৰাস্তাটো আমি বনাই দিব লাগিব আৰু ইলেক্ট্ৰিচিটি আমি কেম্পাছলৈকে আনি দিব লাগিব। বৰ্তমান আমাৰ ইয়াত মাটি 532 বিঘা আছে, 574, অলমষ্ট 600 বিঘা। কিছুমান জেগাত IIM 600 বিঘা হৈছে, কিছুমান জেগাত 300 বিঘা হৈছে, কিছুমান জেগাত 450 বিঘাটো হৈছে।